কৰ্মই ধৰ্ম এই কথাষাৰকে সাৰোগত কৰি দেখিবলৈ পোৱা গৈছে যে নগাঁও জিলাৰ বহমপুৰ হাতিয়নী ভেটাৰ এগৰাকী যুৱতীয়ে কৰ্ম সংস্কৃতিৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে। মই বৰ্তমান উপস্থিত আছোঁ হাতিয়নী ভেটাত আৰু হাতিয়নী ভেটাত কেতিয়াও নেদেখা এক আজি দৃশ্য আমি দেখুৱাবলৈ সক্ষম হৈছোঁ। এগৰাকী যুৱতী, হয় আমি বিশেষভাৱে এইকাৰণে ক'বলৈ ওলাইছোঁ যে যুৱতীয়ে বিউটি পাৰ্লাৰ খুলি এই ছোৱালীক বিভিন্ন ধৰণৰ মেকআপ কৰা, চুলি কটা বা বিভিন্ন কাৰ্য সমাপন কৰে, কিন্তু এইগৰাকী যুৱতী এই প্ৰাঞ্জনা দেৱী আৰু সেই যুৱতীগৰাকীয়ে এতিয়া এখন চেলুন খুলি অকল যুৱতীক চুলি কটাই নহয়, তেওঁ যুৱক বা স্থানীয় যিসকল লোক আছে বা বিভিন্ন অঞ্চলৰ যিসকল লোক ইয়ালৈ আহে সেইসকলক তেওঁ চুলি কাটি সুন্দৰভাৱে সজাই পৰাই তোলে এই চেলুনখনতে। মই অকণমান তেওঁৰ কাষলৈ যাব বিচাৰিম আৰু তেওঁ এতিয়া ব্যস্ত হৈ আছে আৰু তেওঁৰ এই যিখন চেলুন বা তেওঁৰ যিখন দোকান ইয়াতে এনেধৰণে খুলি লৈছে সেই দোকানত এতিয়া যথেষ্ট সংখ্যক লোকৰ ভিৰ হয়, প্ৰতিদিনাই আমি দেখুৱাই আছোঁ। অকণমান আমি পোনে পোনে তেওঁৰ পৰা পৰিচয়টো জানিব বিচাৰিম আৰু তেওঁৰ পৰা মই কিছু কথা জানিম আৰু তাৰ আগতে তেওঁ যিহেতু এনেকুৱা এটা কৰ্মত আগবাঢ়ি আহিছে তাৰ বাবে মই নিউজ লাইভৰ তৰফৰ পৰা তেওঁক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। পোনপ্ৰথমে আপোনাৰ পৰিচয়টো জানিব বিচাৰিম। হয়, নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰাঞ্জনা দেৱী। হয়, ঘৰ হাতিনী ভেটা বহমপুৰ। কোন কোন আছে ঘৰত? মা আছে, বা আছে, ভিন্দ মই আৰু ভাগিন এটা আছে। আজি দেখিবলৈ পোৱা গৈছে যে আপুনি এটা ব্যতিক্ৰমী কৰ্ম হাতত লৈছে যিটো কৰ্মই আচলতে সকলোৰে বাবে এক আদৰ্শ হৈ ৰ'ব। কি ক'ব, আচলতে কেনেকৈ এই পৰিকল্পনা আপোনাৰ মনলৈ আহিল? মানে মোৰ মানে সৰুৰে পৰা এইটো ল'ৰা মানুহৰ চুলি কাটি কৰি ভাল লাগে, তাৰপিছতে আৰু কাম বিচাৰি পেলাইও মানে কাম চাম বিচাৰিছিলোঁ কিন্তু তেনেকৈ পোৱা নাছিলোঁ কাৰণে এইটোকে মানে জীৱিকা হিচাপে। হয় হয়। আপুনি পঢ়া শুনা কিমান কৰিলে? হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলোঁ। কিমান চনত কৰিছে? হায়াৰ ছেকেণ্ডেৰী পাছ 2015 চনত কৰিছিলোঁ, তাৰপিছতে ডেৰ বছৰীয়া এটা কম্পিউটাৰ কোৰ্চো কৰা আছে, এতিয়া এইটোকে লৈছোঁ। এইটোকে বৃত্তি? চাকৰি বাকৰি এইবিলাকৰ ক্ষেত্ৰত আপুনি এপ্লাই কৰিছেনে? চাকৰি বাকৰি দুই এটা কৰা হৈ আছে, হ'লেও মানে চাকৰিটোৰ ওপৰত ইমান হেৰি নাই আৰু, নিজে কিবা এটা। অঁ হয়। কাষ্টমাৰ আহে ডেইলি, আহে এনেকৈ 7-8 এনেকৈ আহে আৰু তেনেকৈ চলি আছোঁ আৰু। কিন্তু দেখিবলৈ পোৱা যায় যে এনেকুৱা কৰ্ম কিছুমানত আমাৰ সকলোৱে লাজ কৰে বা বিভিন্ন ধৰণে হতাশাত ভোগে, কিন্তু আপুনি অলপ ব্যতিক্ৰম আৰু সুন্দৰভাৱে এই কৰ্ম আজি চলাই গৈছে, কেনেকুৱা লাগে আচলতে? মানে মোকো কয় মানুহে যে ছোৱালী মানুহ হৈ পেলাই ল'ৰা মানুহৰ কাম এনেকৈ মানে কিয়নো কৰিব লাগে বা ভাল নহয় এনেকুৱা কয়, কিন্তু ক'লেও মানে মোৰ ইমান এটা হেৰি নহয়, কিয় মানে মই নিজেহে কৰিছোঁ যি কৰিছোঁ আৰু বেলেগৰ কথানো শুনি কি পাম। কৰ্ম কৰিছোঁ সেয়া আৰু। ঠিক আছে, আমি দেখুৱাই আছোঁ এইগৰাকী যুৱতী, চাওক কি সুন্দৰভাৱে আচলতে তেওঁ ইয়াতে তেওঁ যিখিনি কৰ্ম সেই কৰ্মখিনি কৰি যায়। মই তেওঁ যিগৰাকী লোকক আচলতে এতিয়া দাড়ি কাটি আছে মই তেওঁৰ পৰা জানিব বিচাৰিম। দাদা, এটা কথা সুধিব বিচাৰিম, এই যুৱতীগৰাকীয়ে আচলতে যিটো কৰ্ম হাতত লৈছে, হাতত কেঁচি খুৰ তুলি লৈছে, যিটো নেদেখা কথা এটা সদায়, কি ক'ব আচলতে, কেনেকুৱা ভাবে আপোনালোক? নাই, তাইৰ পদক্ষেপটো মই সন্মান কৰিছোঁ, সেইটো কাৰণে মই আহিছোঁ। একচুৱেলি তাই এজন তাই এজনী প্ৰেৰণা হৈ ৰক, মানুহে জানক যে ছোৱালী মানুহে এয়া কামো কৰিব পাৰে, সেয়ে তাইৰ আদৰ্শটো মই আহিছোঁ। মই ইয়াতে চুলিদাৰী কাটোঁ, বেলেগে কিবা এটা পোৱাতকৈ তাই কিবা এটা পাওঁ। পঢ়া শুনাও যথেষ্ট? অঁ, তাই হাই ছেকেণ্ডেৰী পাছ কৰিলে, ভাল শিক্ষিত, সৰুৰে পৰা দেখিছোঁ তাইক মই, তাইকটো কুশললৈ ডাঙৰ কৰা, সেইটো কাৰণে মই ইয়াতে আহোঁ, বেলেগে কিবা এটা পোৱাতকৈ তাই পাওক, তাই যাতে অসমৰ প্ৰেৰণা হৈ ৰক। সেইটো বহুতে তাইক কয় যে এই কামটো কিয় কৰিব লাগে ছোৱালী মানুহ হৈ, সেইসকল লোকক আপুনি কি ক'ব? সিহঁতেতো ক'বই ন, কোৱা মানুহে কৈয়ে থাকিব, কিন্তু আহি পেলাই তাইকটো 10 এটাও নিদিয়ে দে আজিৰ দিনত এই ল, তই 10 ল, কিবা এটা কৰ, তেনেকৈতো নকয়, কোৱা মানুহটো ক'ব, কৈ থকা মানুহ কৈ থাকক, তাই ৰখি নগ'লেই হ'ল, মই সেইটোৱে ভাবোঁ। সুন্দৰ কথা, আচলতে কৰ্ম সংস্কৃতি এয়া এক উৎকৃষ্ট নিদৰ্শন, এইগৰাকী যুৱতীয়ে আচলতে দেখুৱাইছে সকলোকে কেনেধৰণে আচলতে কৰ্মত কোনো সৰু বৰ নাই, কৰ্মত কোনো লাজ নাই, আচলতে অতি সুন্দৰভাৱে এই যুৱতীগৰাকীয়ে যি কৰ্ম কৰি গৈছে এয়া সকলোৰে বাবে আদৰ্শ হৈ ৰ'ব। আৰু মই তেখেতৰ মাতৃ আছে, মই মাতৃৰ কাষলৈ যাব বিচাৰিম। এক প্ৰকাৰ এটা কথা আপোনাক আমি নিউজ লাইভৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ, আপুনি যিহেতু জীয়ৰীৰ এই কৰ্মত আপুনি সহযোগিতা আগবঢ়াইছে আৰু আপুনি এক প্ৰকাৰ সৌভাগ্যশালী বুলি ক'ব লাগিব, কাৰণ আপোনাৰ ছোৱালীয়ে সুন্দৰ কৰ্ম কৰি গৈছে, কি ক'ব এই ক্ষেত্ৰত? ভাল পাইছোঁ, মই তাই নিজে স্বাধীন হ'ম বুলি ভাবিছে, ময়ো যিমানখিনি পাওঁ তাইক সহায় কৰিছোঁ যে আগবাঢ়ি যা। কোনোবাই যদি কৈছে যে তই ছোৱালী মানুহ হৈ এইটো ল'ৰা মানুহৰ কাম কিয় কৰিছ, তেতিয়া মই কৈছোঁ যে এনেকৈ মানুহৰ কথাত কাণ দি লাভ নাই, নিজে আগুৱাই যাব লাগে,
সেইটোৱে আৰু। পঢ়া শুনাও যথেষ্ট কৰিলে? অঁ, তাই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, তাৰপিছত কম্পিউটাৰ কোৰ্চ কৰিলে, এবছৰ 18 মাহমান কৰিলে আৰু। ঘৰত কোন কোন আছে? ঘৰত আমি ছোৱালী দুজনী আৰু জোঁৱাই আছে, শাহুমা আছে, দেউ আছে। দেউতাক ঢুকালে? কিমান সৰুতে ঢুকাইছে? তাই তেতিয়া 7th পঢ়ি থাকোঁতে ঢুকালে, বহুত সৰুতে ঢুকাইছে, বহুত কষ্ট হয় নিশ্চিতভাৱে চাওক। আচলতে এইগৰাকী যুৱতীয়ে ক্লাছ 7th পঢ়ি থাকোঁতে তেওঁ পিতৃৰ বিয়োগ হৈছিল, কিন্তু যথেষ্ট কষ্ট কৰি এই যুৱতীগৰাকী আগুৱাই গৈছিল আৰু কৰ্ম সংস্কৃতিৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছিল। আইতা আছে, মই আইতাসকলকৰ পৰাও অকণমান জানিব বিচাৰিম কি ক'ব। আচলতে অতি সুন্দৰ কৰ্মত তেওঁ নিয়োগ হৈছে, অন্য কামত তাইক পঠোৱা নাযায়। হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, দেউতাক ঢুকাল, পঢ়াবও নোৱাৰিলোঁ আমি বহুত দিনলৈ। তেওঁ পেঞ্চনো পোৱা নাই, মোৰ অলপ অসুবিধা, নোৱাৰিলোঁ। তাৰ দেউতাক সেই ঢুকালে, তাৰপিছত তাৰ চুলি কাটি কাটি তাই নিজে ঘৰতে সেইখিনি আগবাঢ়িছে, সেয়ে মোৰ বহুত আনন্দ। হয়, আনন্দত চকু পানী ওলাইছে। বহুত দুখ পাই আছোঁ, একো দিবও নোৱাৰোঁ। মোৰ এতিয়া মোৰ ঘৰতে এটা বেমাৰী পৰি আছে। আপোনাৰ নাতি সকলোৰে বাবে আদৰ্শ হ'ব এতিয়া? হয়, মোক সেইটোৱে লাগে। চবে ইটো সিটো কয়, তাই যোনে ল'ৰাবিলাক আহিব, বা তুমি আৰু চুলি ইমান ধুনীয়াকৈ কাটি দিয়া, তোমাক ইটো সিটো কৰি। এতিয়া তেওঁ বিউটি পাৰ্লাৰ ট্ৰেইনিং মাৰিলে, ট্ৰেইনিং এমাহ কৰিলে, কৰি আহি আকৌ ঘৰতে দোকানখন পিছফালে অকণমান জুপুৰিত তেওঁ মানে দোকানখন দিছিলে, পিছফালে গেলা, তাৰপিছত এয়া টকা কিবা কৰি পেলাই এয়া আগবঢ়াইছে। মই ইমানখিনি আৰু কি ক'ম। হয়, আচলতে আনন্দৰ চকু পানী ওলাবই, কাৰণ নিজৰ যেতিয়া নাতিনীয়েক বা নিজৰ জীয়েকে যেতিয়া এনেধৰণে এটা কৰ্মত লিপ্ত হৈ পেলাই এনে সুন্দৰ কৰ্ম কৰি সকলোৰে বাবে প্ৰেৰণাৰ উৎস হৈ পৰিছে, সেইগৰাকী যুৱতী হাঁহিমুখীয়া এই যুৱতীগৰাকীয়ে আচলতে যি কৰ্ম কৰি গৈছে সেয়া সকলোৰে বাবে আদৰ্শ হওক। আৰু আচলতে এটা কথা আমি বাৰম্বাৰ কৈছোঁ, কৰ্মত কোনো সৰু বৰ নাই, কৰ্মত কোনো লাজ নাই, কৰ্মই ধৰ্ম বুলি এষাৰ কথা আছে। আৰু সেই কথাকে সাৰোগত কৰি এই যুৱতীগৰাকীয়ে এতিয়া হাতীয়নী ভেটাত, ব্ৰহ্মপুৰ হাতীয়নী ভেটাত, যি আচলতে এক প্ৰকাৰ এটা কথা ক'ব লাগিব, ব্ৰহ্মপুৰ হ'ল শ্বহীদ ভূমি, আৰু সেই শ্বহীদ ভূমিৰ পৰাই এই যুৱতীগৰাকীয়ে এক কৰ্ম সংস্কৃতিৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে। আমি নিউজ লাইভৰ তৰফৰ পৰাও এই যুৱতীগৰাকীক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যুৱতীগৰাকীৰ যাতে এই যি সফলতা তেওঁ বুটলিবলৈ সক্ষম হ'ব লাগিব, তেওঁ স্বাৱলম্বিতা হ'ব লাগিব, তেওঁ নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব লাগিব, তাৰ বাবে তেওঁ যি প্ৰয়াস কৰিছে সেই প্ৰয়াস যাতে তেওঁ সদায় আগুৱাই যাব পাৰে, তাৰ বাবে আমি নেদেখাজনৰ ওচৰত প্ৰাৰ্থনাও জনাইছোঁ আৰু তেওঁ যাতে সদায় সুখী হওক, ইয়াকে আমি কামনা কৰিছোঁ।